নাহৰকটীয়াত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিবাদী কাৰ্যসূচী। উৎকট গৰমকো নেওচি ৰাজপথলৈ চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰিবলৈ ওলাই আহিল অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ। শক্তিমন্ত্ৰী নন্দিতা গাৰ্লোচাৰ প্ৰতিমূৰ্তি দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ নাহৰকটীয়া আঞ্চলিক সমিতিয়ে। বিদ্যুৎ মাচুল বৃদ্ধি কৰাৰ প্ৰতিবাদত নাহৰকটীয়া চহৰৰ ৰাজপথত শক্তিমন্ত্ৰীৰ প্ৰতিমূৰ্তি দাহ কৰে সংগঠনটোৱে। অতি শীঘ্ৰে মূল্য বৃদ্ধি ৰোধ আৰু বিদ্যুৎ মাচুল হ্ৰাস নকৰিলে তীব্ৰ গণতান্ত্ৰিক আন্দোলনৰ হুংকাৰ দিয়ে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ ডিব্ৰুগড় জিলা সমিতিৰ সম্পাদক গৌৰাংগ গগৈয়ে। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ কেন্দ্ৰীয় সমিতিয়ে আজি আহ্বান কৰিছে সমগ্ৰ অসমজুৰি আজি বৰ্ধিত বিদ্যুৎ মাচুলৰ বৃদ্ধিৰ প্ৰতিবাদত আমি আজি অসমৰ শক্তিমন্ত্ৰী নন্দিতা গাৰ্লোচাৰ ডাঙৰীয়ানী আমি প্ৰতিকৃতি দাহ কৰিছোঁ। আমি এই দাহ কৰা কাৰ্যসূচীৰ জৰিয়তে আমি জনাব বিচাৰিছোঁ যে উৎকট গৰম প্ৰায় 40 ডিগ্ৰীৰ ওচৰ আছে। এই গৰমত কিন্তু আমি যেনেধৰণে বিদ্যুৎ সেৱা পাব লাগে পোৱা নাই, প্ৰায় লোডশ্বেডিং কিবা আমাক যেনেধৰণে বিদ্যুৎ সেৱা দিব তেওঁলোকে তেওঁলোকে সুবিধা প্ৰদান কৰিব নাই, কিন্তু তেনেক্ষেত্ৰত বিদ্যুতৰ মাচুল বৃদ্ধি কৰি ৰাইজক পুনৰ কোঙা কৰিব বিচাৰিছে। আমি এই কাৰ্যক আমি তীব্ৰ গৰিহণা জনাইছোঁ। আজি তাৰ প্ৰতিবাদস্বৰূপে আজি নাহৰকটীয়া এই অঞ্চলত আমি নাহৰকটীয়া আঞ্চলিক জাতীয় যুৱ ছাত্ৰ পৰিষদৰ সহযোগত আমি এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। এই কাৰ্যসূচীৰ জৰিয়তে আমি ক'ব বিচাৰিছোঁ যে অতি শীঘ্ৰে বৰ্ধিত বিদ্যুৎ মাচুল হ্ৰাস কৰক আৰু ৰাইজৰ লগত তেওঁলোকে সহৱস্থান কৰিব কালে আমি আহ্বান জনাইছোঁ। আমি ক'ব বিচাৰিছোঁ যে দিনক দিনে যেনেধৰণে বিদ্যুৎ সেৱা তেওঁলোকে উন্নতভাৱে আমাক সেৱা প্ৰদান কৰিবলৈ তেওঁলোকে কৰিব পৰা নাই, তেওঁ বৰঞ্চ বিদ্যুৎ মাচুল বৃদ্ধি কৰি ৰাইজক মাধৰমা সুধাব বিচাৰিছে। লগতে আমি ক'ব বিচাৰিছোঁ যে বিদ্যুৎ মাচুলৰ লগতে বিভিন্ন সা সামগ্ৰীৰ মূল্য দিনক দিনে বৃদ্ধি পাইছে। এই ক্ষেত্ৰতো আমি চৰকাৰক সকীয়াই দিব বিচাৰিছোঁ যে শীঘ্ৰে অত্যাৱশ্যকীয় সামগ্ৰীৰ লগতে সকলো জাত যি মূল্য বৃদ্ধি কৰিছে সামগ্ৰীসমূহ মূল্য হ্ৰাস কৰিবৰ কাৰণে এই অৱস্থান আমি আজি প্ৰতিকৃতি দাস কাৰ্যসূচীৰ পৰা আহ্বান জনাইছোঁ। আমি ইতিমধ্যে ৰাজপথৰ এই আন্দোলন আমি আজি ৰাজপথৰ আন্দোলনৰ জৰিয়তে আমি চৰকাৰক দাবী জনাব বিচাৰিছোঁ যে শীঘ্ৰে এই বিদ্যুৎ মাচুল হ্ৰাস কৰক আৰু অন্যান্য যি বৰ্ধিত হাৰত যি সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে সেই বৃদ্ধি জনসাধাৰণৰ স্বাৰ্থত থাকি তেওঁলোকে পৰিহাৰ কৰক আৰু অতি শীঘ্ৰে এই ব্যৱস্থা যদি তেওঁলোকে হাতত নলয় আমাৰ এই ৰাজপথৰ আন্দোলন আমাৰ অব্যাহত থাকিব। নাহৰকটীয়াৰ পৰা উপেন দাসৰ ৰিপৰ্ট, নিউজ মেগনেট।